নমস্কাৰ আজি আমাক এখন ড্ৰয়িং কপি অইল পেষ্টেল আৰু স্কেচ পেন এটা লাগিব এয়া হ'ল মোৰ আগৰ কিছুমান ড্ৰয়িং আপোনালোকে যথেষ্ট মোক মৰম দিছে তথাপিও আপোনালোকে যদি চোৱা নাই ড্ৰয়িংসমূহ চাব আৰু মোক মৰম দিব আৰু যিসকল মোৰ আজি চেনেললৈ প্ৰথমবাৰ আহিছে আপোনালোক সকলোকে স্বাগতম জনালোঁ আজি যিহেতু বিশ্ব গড় দিৱস সেই হিচাপে মই ছবি এখন আঁকিম ছবিখনত মই গড় এটা আৰু বেকগ্ৰাউণ্ডত মই চিনাৰী এটা আঁকি দিম বুলি ভাবিছোঁ সেয়ে আপোনালোকে ভিডিঅ'টো চাই যাব মোৰ এখন A4 সাইজৰ ড্ৰয়িং কপি হয় আৰু ইয়াতে মই ব্লেক স্কেচ পেনেৰে আঁকি আছোঁ আপোনালোকে যদি ব্লেক স্কেচ পেনে ডাইৰেক্ট আঁকিবলৈ টান পায় মই আপোনালোকক অনুৰোধ জনালোঁ যে আপোনালোকে এডাল পেঞ্চিল কাঠ পেঞ্চিল হওক বা নিক পেঞ্চিলেই হওক আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আৰু কিবা ভুল হ'লে ৰাবাৰেৰে মুছি দিব পাৰে এণ্ড দেন আপোনালোকে আউটলাইনটো ব্লেক কালাৰ স্কেচ পেনেৰে কৰি দিব ব্লেক কালাৰ স্কেচ পেনেৰে কৰিলে আপোনালোকৰ ড্ৰয়িংখন স্পষ্ট হ'ব সেই হিচাপে মই কৰিছোঁ কিন্তু আপোনালোকে যদি ভাবে নাই ব্লেক স্কেচ পেনেৰে নকৰোঁ ডাইৰেক্ট কালাৰ কৰিম আপোনালোকে সেয়াও কৰিব পাৰে খালি আপোনালোকৰ ছবিখন স্পষ্ট নহ'ব বাকী আপোনালোকে চাই যাব ড্ৰয়িংটো আশা কৰোঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে আৰু যদি কৰা নাই কৰি দিব আৰু এই ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব বুলি মই আপোনালোকক অনুৰোধ জনালোঁ চ' সেয়ে আজি বিশ্ব গড় দিৱস প্ৰত্যেক বছৰে 22 ছেপ্টেম্বৰৰ দিনটোত সমগ্ৰ বিশ্বতে পালন কৰা হয় বিশ্ব গড় দিৱস ক্ৰমাৎ সমগ্ৰ বিশ্বতে হ্ৰাস পাবলৈ ধৰিছে গড়ৰ সংখ্যা এই প্ৰজাতিবিধক জীয়াই ৰখাৰ স্বাৰ্থত সমগ্ৰ বিশ্বতে পালন কৰা হয় বিশ্ব গড় দিৱস মোৰ কথাখিনিত যদি কোৱাত অলপো ভুল হয় আশা কৰোঁ আপোনালোক সকলোৱে মোক ক্ষমা কৰি দিব আৰু কমেণ্ট ছেকশ্যনত মোক শুধৰাই দিব 1990 চনত আফ্ৰিকাত গড়ৰ সংকট আৰম্ভ হৈছিল 2010 চনৰ ভিতৰত ই সমগ্ৰ আফ্ৰিকাজুৰি চিন্তাৰ বিষয় হৈ পৰিছিল বিশ্বজুৰি প্ৰায় 30,000 গড়ৰ জনসংখ্যা হ্ৰাস পোৱাৰ বিষয়টোৰ প্ৰতি সকলোৰে দৃষ্টি আকৰ্ষণ হৈছিল দক্ষিণ আফ্ৰিকাৰ বিশ্ব বন্যপ্ৰাণী পুঁজিয়ে বিশ্ব গড় দিৱস ঘোষণা কৰি এই সংকটৰ বিষয়ে সজাগতা সৃষ্টি কৰাৰ লগতে এই জীৱ-জন্তুবোৰক বচাবলৈ গুৰুত্ব প্ৰদান কৰে 2011 চনত লিজা জেন কেম্পবেল নামৰ এগৰাকী মহিলাই সহযোগী গড় প্ৰেমী ৰিছজাললৈ মেইল লিখি পৃথিৱীত কমেও 5টা প্ৰজাতি গড়ৰ বাসস্থান দেখাৰ ইচ্ছা উল্লেখ কৰিছিল এই দুগৰাকী উৎসাহী মহিলাৰ বাবে সমগ্ৰ বিশ্বৰ চৌদিশে বিশ্ব গড় দিৱস পালন কৰা প্ৰক্ৰিয়া আৰম্ভ হৈছিল আৰু ই এক সফলতা লাভ কৰিছিল গড় 5টা প্ৰজাতিৰ ব্লেক ৰাইনো অৰ্থাৎ ক'লা গড় বগা গড় ভাৰতীয় গড় জাভান গড় সুমাত্ৰা গড় চাওঁতে আমাৰ ড্ৰয়িংখন হ'বলৈ হৈছে এতিয়া অকল কালাৰ কৰিবলৈ বাকী আছে আপোনালোকে যদি বিচাৰে আপোনালোকে ৱাটাৰ কালাৰ বা অন্য কালাৰৰ কৰিলে হ'ল খালি মই যিটো কালাৰ ইউজ কৰিছোঁ আপোনালোকে সেয়া ইউজ কৰিব এয়া হ'ল মোৰ অইল পেষ্টেল তো পোনপ্ৰথমে মই নীলা ৰংটো কৰি লৈছোঁ তাৰপিছত এয়া হালধীয়া কৰিলোঁ এতিয়া চাওকচোন মোৰ ড্ৰয়িংখন মই গ্ৰীণ কৰিয়ে থৈছোঁ আপোনালোকে তেনেকৈ লাইট ব্লু লাইট গ্ৰীণ য়েল্লো আৰু মই গছজোপা আঁকি থৈছোঁ মই এতিয়া আপোনালোকক এইজোপা গছ আঁকাটো দেখুৱাম পোনপ্ৰথমে মই অকাৰ কালাৰ আৰু য়েল্লো কালাৰটো দি থৈছোঁ এয়া হ'ল লাইট ব্ৰাউন কালাৰ মই ইয়াৰ ওপৰত লাইট ব্ৰাউন কালাৰ গোটেই গছডাল দি দিম দেই তাৰপিছত আপোনালোকক মই অনুৰোধ জনালোঁ যাতে আপোনালোকে ভিডিঅ'টো পজ কৰি ল'ব তাৰপিছত আপোনালোকে পজ কৰি লাইট ব্লু কালাৰ য়েল্লো কালাৰ গ্ৰীণ কালাৰ এইখিনি কৰি ল'ব তাৰপিছতহে আপোনালোকে গছডাল কৰিবলৈ আহিব স্ক্ৰীনত চোৱাৰ নিচিনাকৈ মই ব্লেক কালাৰ দি দিলোঁ এতিয়া সেইখিনি অকণমান আঙুলিৰে অকণমান স্মাৰ্চ কৰি দিম মানে অকণমান বস্তুখিনি মুচি দিম তেতিয়া সেইটো এটা শ্বেডিং আহি যাব এতিয়া মই ওপৰৰ ফালে লেমন য়েল্লো কালাৰ কৰি থৈছোঁ এতিয়া চাবচোন আপুনি ইফালৰ পৰা যদি পোহৰটো আহি আছে তেতিয়া আমাৰ ইফালে ছাঁটো আহিব তো সেই হিচাপে মই সেইটো চাইডে ছাঁটো কৰিম মানে মই লাইট গ্ৰীণ কালাৰ ব্যৱহাৰ কৰিছোঁ তাৰ ওপৰত মই ডাৰ্ক গ্ৰীণ কালাৰ দিম আৰু ডাৰ্ক গ্ৰীণৰ পিছত মই ব্যৱহাৰ কৰিম ডাঠ ব্লু কালাৰটো প্ৰুচিয়ান ব্লু বুলিও নামটো কোৱা হয় যিসকলে প্ৰুচিয়ান ব্লু নাই সিহঁতে কোবাল্ট ব্লু ব্যৱহাৰ কৰিব পাৰে যদি আপোনালোকৰ নামবোৰ অলপমান টান লাগিছে আপোনালোকে চিম্পলি ডাঠ ব্লু এটা যিটো কালাৰ থাকে সেইটো ব্যৱহাৰ কৰি দিব আপোনালোকৰ এনেকুৱা এটা আহি যাব
আৰু যদি আপোনালোকে ড্ৰয়িংখন ট্ৰাই কৰে মোক কমেণ্ট ছেকশ্যনত জনাব আৰু ড্ৰয়িংখন কেনেকুৱা হৈছে সেইটো কমেণ্ট ছেকশ্যনত প্লিজ জনাব। আৰু এয়া মই লাইট লৈ ইউজ কৰিছোঁ ড্ৰয়িংখন। মই ট্ৰাই কৰিছোঁ যাতে মোৰ ছবিটোৰ পৰা একো ওলাই নাযাওক কালাৰখিনি, কিন্তু যদি ওলাই যায় একো নাই, আপোনালোকে অইল পেষ্টেল হয় মুছি দিব পাৰে। এতিয়া মই তলৰ পাৰ্টটো ডাৰ্ক গ্ৰীণ কৰা ষ্টাৰ্ট কৰিম। মই গোটেইখিনি ডাৰ্ক গ্ৰীণ কালাৰ কৰি দিম। এতিয়া চিন্স আমাৰ ড্ৰয়িংখন অলম'ষ্ট হৈয়ে গৈছে, খালি মোৰ গড়টো কৰিবলৈ আছে আৰু মই তলৰখিনিত এটা শ্বেডিং কৰিবলৈ মই ডাঠ ব্লু কালাৰটো আকৌ ব্যৱহাৰ কৰিছোঁ যাতে অকণমান মানে ডিফাৰেণ্ট কালাৰ ফিল আহক। তলৰখিনিও যিহেতু লাইট গ্ৰীণে আছে। এয়া চাওকচোন ড্ৰয়িংখন এনেকুৱা হৈছেগৈ আৰু আঙুলিটো লেতেৰা হ'বই, তথাপিও এয়া হোৱাইট স্পেচেছখিনি মুচি যাবলৈ বা কালাৰটো স্মুথ কৰিবলৈ এনেকৈ আঙুলি দি আপোনালোকে মুচি দিব। যিহেতু অইল পেষ্টেল হয়, অইল পেষ্টেলতহে এই কামটো কৰিব দেই। তেতিয়া দেখিছেনে এই হোৱাইট স্পেচেছবোৰ নাইকিয়া হৈ যায়। এই বস্তুটো আপোনালোকে গোটেই ড্ৰয়িংখনত ব্যৱহাৰ কৰিব পাৰে, তথাপিও মই এনেকৈ কৰিছোঁ। যদি আপোনালোকে ড্ৰয়িংখন ভাল পাইছে কমেণ্ট ছেকশ্যনত এটা ৰাইনো ইম'জি এটা কমেণ্ট কৰিবচোন, তেতিয়া গম পাম যে আপোনালোকে সঁচাকৈ ড্ৰয়িংটো ভাল পাইছে। এতিয়া আমি গ্ৰে কালাৰটো ব্যৱহাৰ কৰিম। য'ত মই স্কেটছ পেনেৰে আউটলাইন কৰিছোঁ তাতে আপোনালোকে গ্ৰে কালাৰ এনেকৈ দিব। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো এনেকৈ চাই আছে এতিয়ালৈকে, আৰু আশা কৰিলোঁ আপোনালোকে এই ড্ৰয়িংখন ঘৰত আঁকি চাব। যিসকলে মোক কমেণ্ট কৰি জনাইছিলে আগৰ ভিডিঅ'বোৰত যে ড্ৰয়িংবোৰ কৰিছোঁ বুলি, ধন্যবাদ। আশা কৰোঁ আপোনালোকে এইখন ড্ৰয়িঙো ঘৰত আঁকি চাব। আৰু এইবিলাক ড্ৰয়িং আপোনালোকে কম্পিটিশ্যনবিলাকতো আঁকিব পাৰে, যিহেতু আজি গড় দিৱস আছে। কিছুমান অনুষ্ঠান মানুহে পাতিছে, ক'ৰবাত স্কুলত যদি আৰ্ট কম্পিটিশ্যন আছে, এনেকুৱা ধৰণৰ ছবি আঁকি টপিকত আপোনালোকে আঁকিব পাৰে। আৰু আপোনালোকক যদি আৰু এনেকুৱা ধৰণৰ অসমৰ কালচাৰ ৰিলেটেড ছবি চিনাৰী লাগে মোক আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব, মই আপোনালোকক আঁকি দিম। এয়া হ'ল অইল পেষ্টেল, সেইবাবে মই যিটো ডাঠ এটা ব্ৰাইটনেছ কালাৰত আনিব পাৰিছোঁ। আপোনালোকেও যদি ছবিখন এনেকৈ ফ'ল' আপ কৰে আপোনালোকৰো তেনেকুৱা ব্ৰাইট এণ্ড ধুনীয়া ছবিখন হ'ব। আশা কৰোঁ আপোনালোকে ছবি আঁকিবলৈ শিকিব আৰু অসমৰ ৰিলেটেড, যিহেতু অসমৰ ৰিলেটেড ছবি ইমান ইউটিউব বা গুগল মাধ্যমত পোৱা নাযায় বা ছ'চিয়েল মিডিয়াত পোৱা নাযায়। আশা কৰোঁ আপোনালোকে আঁকিব আৰু আমাৰো কালচাৰটো এজন অসমীয়া হিচাপে আপোনালোকে আমাৰ কালচাৰটো আগুৱাই নিব। যিহেতু আমিয়ে আমাৰ কালচাৰটো আগুৱাই নিব লাগিব, মই আশা কৰিলোঁ আপোনালোকে সেই কামটো আগবঢ়াই নিব। এয়া দেখিছেনে মই ড্ৰয়িংখন স্মাজ কৰি লৈছোঁ। স্মাজ মানে আঙুলিৰে মই মুচি দিছোঁ। এতিয়া মই তাৰ ওপৰত আৰু ব্ৰাইট কৰিবলৈ আকৌ সেই আউটলাইনখিনি মই ব্লেক কালাৰ দিছোঁ। গোটেইখিনি ব্লেক আপোনালোকেও মোৰ নিচিনাকৈ দিব আৰু তাৰ ওপৰত মই আকৌ স্মাজ কৰিম বুলি ভাবিছোঁ। যিহেতু এনেকৈ লাইন হৈ থাকিলে ড্ৰয়িংখন ইমান ভাল নালাগে, সেইবাবে মই এনেকুৱা কৰিম। আশা কৰোঁ আপোনালোকেও এনেকৈয়ে কৰিব। আৰু যদি আপোনালোকৰ বোলে নাই বেলেগ ধৰণে কৰিম, আপোনালোকে কেনেধৰণে কৰে মোক কমেণ্ট ছেকশ্যনত এবাৰ জনাব। এতিয়া মই ড্ৰয়িংখন আৰু ডাৰ্ক কৰিবলৈ মই ব্লেক কালাৰটো অৰ্থাৎ ক'লা ৰংটো ব্যৱহাৰ কৰিছোঁ। আপোনালোকেও এনেকৈ কৰি যাব যাতে ড্ৰয়িংখন আৰু স্পষ্ট হওক আৰু ব্ৰাইট লাগক। আপোনালোকে ব্লেকটো যদি নবহে চিন্তা নকৰিব, অইল পেষ্টেলৰ এনেকুৱা হয় ড্ৰয়িংখনত বেছি কালাৰ হৈ গ'লে কালাৰটো কেতিয়াবা নবহা হৈ যায়। তথাপিও একো নাই, যেনেকৈ আছে তেনেকৈয়ে থৈ দিব বা কালাৰটো উঠাব চেষ্টা কৰিব পাৰে। এনেকৈ স্ক্ৰেপাৰ এটা পায় তেনেকৈ উঠাব পাৰে। আৰু এয়া মোৰ এনেকুৱা হৈছে ড্ৰয়িংখন। আপোনালোকৰো এনেকুৱা হৈছেনে নাই বাৰু জনাবচোন। বাৰু আজিলৈ ইমানেই, ধন্যবাদ। আজিলৈ ইমানেই। পুনৰ এবাৰ লগ পাম নতুন এটি ভিডিঅ' লৈ। তেতিয়ালৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, ন'টিফিকেশ্যন অন কৰি থ'ব। যেতিয়া মই নতুন ড্ৰয়িং দিম আপোনালোকে গম পাব।
ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।